আজি ইমানে ভাল লাগিছে, মই নিজে ক'ব নোৱাৰো, মই আনন্দতে কান্দি দিছোঁ, আনন্দতে কান্দি দিছোঁ। জীৱনত মোৰ এটা সপোন আছিল, ল'ৰাটো বহুত কষ্ট কৰি পঢ়ুৱাইছোঁ, ল'ৰা পঢ়াটো ভাল আৰু নিজেও বহুত কষ্ট কৰিছে। আৰু যেতিয়া পৰীক্ষা দিয়া হয় তেতিয়াই কৈছিল যে আবা মোৰ পৰীক্ষা খুব ভাল হৈছে, বোলে ঠিক আছে তেনেহ'লে পৰীক্ষা দি দিবা, কিমান পাবি বোলে মই কমচে কম মই মিনিমাম 75 মান পাম বোলে, তেনেহ'লে পাই যাবি, গতিকে তই এতিয়া অলপ কষ্ট কৰি হ'লেও দৌৰাৰ ব্যৱস্থা কৰ। কিন্তু কি হ'ল, পৰীক্ষা ৰিজাল্ট দিয়াৰ পিছত আহি গ'ল বানপানী। এই বানপানীত আকৌ সেই বাউণ্ডবৰীত দুখ কষ্ট কৰি দৌৰা ঠাই নাই, তাত দৌৰিছে। গতিকে মই মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক এটাই কাতৰ অনুৰোধ যে তেওঁ আজি যিভাৱে মোক নিকাভাৱে যি মোৰ ল'ৰাই চাকৰি পাইছে তাৰ বাবে মই অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। কাৰণ মোৰ ল'ৰা একেবাৰে নিকাভাৱে পাইছে, বহুত কষ্ট কৰি পাইছে, বহুত কষ্ট কৰি পঢ়িছে, বহুত কষ্ট কৰি দৌৰিছে, বহুত কষ্ট কৰিছে। গতিকে মই আজি আনন্দতে কান্দি পেলাইছোঁ যে ইমান নিকাভাৱে, ইমান এক পইচা নোহোৱাকৈ মোৰ ল'ৰাই চাকৰি পালে এই চৰকাৰখনে দিছে। আৰু মই এটা কথা শুনি আছিলোঁ, মোৰ অলপ খুব মই ল'ৰাটোক কেতিয়াবা কওঁ যে আবা এই কিবাকিবি শুনি থাকোঁ, বস্তুটো কি হ'ব, তইটো পাব লাগে, মানে কিবা ডুপ্লিকেট হ'ব নেকি। কিন্তু মনেদি এনেকুৱা ভাৱ হয় এইবোৰ শুনি, এই নিউজবোৰ শুনি, কিন্তু আজি যি ভাবিছোঁ, আজি যি ভাবিছোঁ সম্পূৰ্ণ এই চৰকাৰে নিকাকৈ এই চাকৰিবোৰ দিছে, আজি তাৰ প্ৰমাণ মোৰ ল'ৰা হাতে হাতে আৰু মই পৰিয়ালে হাতে হাতে পাইছোঁ। এইক্ষেত্ৰত মুখ্যমন্ত্ৰীজনক ডাঙৰে কি ক'ব, তেখেতক মই আজি অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। কাৰণ তেখেতে মোৰ ল'ৰাক নিকাভাৱে চাকৰি দিছে আৰু তেওঁৰ ভৱিষ্যতে তেওঁ দীৰ্ঘায়ু হওক। নমস্কাৰ, পোনপ্ৰথমতে মই মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ লগতে DGP মহোদয় ভাস্কৰ জ্যোতি মহোদয় অশেষ ধন্যবাদ জ্ঞাপন কৰিম, কৃতজ্ঞতা যাচিছোঁ এই চেগতে। কাৰণ আমাৰ নিচিনা দৰিদ্ৰ পৰিয়ালে যেতিয়া বিনা বেতন বা বিনা পইচাই এতিয়া সেই হয় আৰু সুযোগ এখন অকণি পায়, এতিয়া মনটো নিথৈ আনন্দিত হয়, আনন্দিত লাগে। আৰু লগতেই আজি মই এনেকুৱা মোৰ আনন্দিত আনন্দ লাগিছে যে মই ক'ব ভাষা নাই, আৰু মোৰ ক'বলৈ একো ভাষা নাই। আৰু মন আকৌ এবাৰ মই মাননীয় মুখ্যমন্ত্ৰী ছাৰ আৰু DGP মহোদয়ক মই অনুৰোধ কৰিছোঁ যে আগলৈকে ঠিক এনেকৈ নিকা আৰু স্বচ্ছভাৱে এই প্ৰক্ৰিয়াবোৰ চলাই নিয়াৰ বাবে মই কাটৰ অনুৰোধ জনাইছোঁ। কি নাম আছিল আপোনাৰ? মোৰ নাম ৰমিজ আলী।